গুৱাহাটীৰ আমচিং বনাঞ্চলৰ সেউজীয়া পাহাৰত অব্যাহত আছে অবৈধ খনন বিগত এমাহ ধৰি চলি আছে পাহাৰৰ খনন আমচিং হাইস্কুলৰ নামত সোণাপুৰ ৰাজচক্ৰৰ পৰা বিদ্যালয় পৰিচালনা সমিতিয়ে অনুমতি লৈ চলাই আছে পাহাৰ খনন স্থানীয় ৰাইজৰ অভিযোগ ৰাজহুৱা স্বাৰ্থজড়িত অজুহাত দেখুৱাই পূৰ্বৰ আমচিং হাইস্কুলৰ নাম সলনি কৰি বিদ্যালয় পৰিচালনা সমিতিয়ে আমচিং ভেলী একাডেমী স্কুল নিৰ্মাণৰ প্ৰস্তুতি চলাইছে অভিযোগ মতে আমচিং ভেলী একাডেমী নামৰ এখন ব্যক্তিগত ইংৰাজী মাধ্যমৰ বিদ্যালয় নিৰ্মাণ কৰি আছে বিদ্যালয় পৰিচালনা সমিতিৰ স্বয়ম্ভূ সদস্যই পাহাৰৰ গছ গছনি কাটি পাহাৰৰ বৃহৎ ভূমি খনন কৰি সোণাপুৰ ৰাজচক্ৰৰ অনুমতিৰ গইনা লৈ ব্যক্তিগতভাৱে আন লোকক বিদ্যালয় পৰিচালনা সমিতিৰ সদস্যই অবাধে বিক্ৰী কৰি আছে ৰঙা মাটি এই ক্ষেত্ৰত ৰহস্যজনক মৌনতা অৱলম্বন বন বিভাগৰ তাৰমানে এইটো কাৰণতে লেভেলিং আৰু কাটিংটো আমি কাৰিকাৰী মাটি বেচিছোঁ কাৰণ ফকণৰ দাম তাৰমানে দুইশ চল্লিছ ঘণ্টাত আমি আঢ়ৈ লাখ টকা দিব লাগে তেল এক ঘণ্টাত পোন্ধৰ লিটাৰকৈ খৰচ হয় এই খৰচটো তাৰমানে আমি পাঁচজনে বহন কৰিব লাগে তাৰমানে প্ৰথম আৰম্ভণিতে যেতিয়া আমি কৰিছিলোঁ ৰাইজে ত্ৰিছজন মানুহ সদস্য আছিল পিছজনৰ পৰা যেতিয়া পইচা তুলিলোঁ তেতিয়া তাৰমানে তেওঁলোকে খৰি খৰি যে পাঁচজন থাকিল আমি লাজুত কৰি সেই পাঁচজনে কি কৰিলোঁ যিয়ে নহওক আৰু এই কষ্ট কৰি কামখন কৰিম কোন আছে নহয় পাঁচজন নহয় ছয়জনে আছে মই আছো ভৰতচন্দ্ৰ কলিতা নাৰায়ণ হয় মই প্ৰেছিডেণ্ট হয় আৰু বিনোদ দাস ছেক্ৰেটাৰী হয় নাৰায়ণ দাস সদস্য কেশৱ মুৰাৰী সদস্য ভগেন ইংলেং সদস্য মুনীন্দ্ৰ কলিতা সদস্য